Borola Kai. Agborhaise Good Night Neem Coil. Neem Andar To Machchar Bahar. Nihar Jasmine. Amul The Taste of India. Indica Easy Hair Color. Vivel Soap. Kismis Pelletalo. DBS XL 100. Airtel. India's First Open Network. Big Bazaar. Aru Datsun. Ready Go. Pride East Entertainment's presence. আপনার মনত ভোলা আকাশৰ পৰা ঢুমকে পৰা বস্তু আৰু মোক কচুতলৰ পৰা মাই বটলি আনছি হ'ব হ'ব আপনাৰ হয় নহয় মোৰ বিয়া হ'ব বিয়াক মাতিলো আহিব চুপ থাকক ফালতু কথা নকব ধমকি দিছা নেকি দস্তুৰ মত দিছো আৰু দিম বান্ধৱী হওঁ দিনটো আপোনাৰ মতে সোমাই থাকো পিন্ধা কাপোৰ ধুই দিওঁ বিছনাৰ কাপোৰ ধুই দিওঁ খাজ বান্ধৱী কিবা বয়া দেখিলে ধমকি দিমে প্ৰব্লেম এটা হৈছে ছাৰ একো প্ৰব্লেম নাই মোৰ হাঁহকেইটা নিচই দেখো 500 টকা ফাংগি এটাই দি গৈছি হে 500 টকা দিব ঘূৰি দিম ছাৰ হুইমনা চাৰি কিয় ৰাখে উভতাই দিব নালাগে বিয়াত ৰাইজক হাঁহৰ মাংসৰে ভাত খুৱাই দিবি কেৰপাক যি নষ্ট চৰিত্ৰ বুলি কয়ে যি এক ভাল চৰিত্ৰ নাকি অ সুনীতাৰ বিষয়ে হেংকে নকবি সুনীতা মস্ত ভাল আপি কেৰপাও ভাল ৰচোন কেৰপাক যি নষ্ট চৰিত্ৰৰ বুলি কয়ে এই সুনীতা ভালত থাকি বুঢ়া হৈছি নাকি বান্ধৱী ভাত ৰান্ধি দিলাক কাপোৰ ধুই দিলাক এনে এটা বান্ধৱী হলি অ বিয়াক গেলি চলি যাব পাৰবো তাকে মোৰ কপালখনে বেয়া ভাল কইনা এজনীতো বিচাৰি নাপালোৱে ভাল বান্ধৱী এজনীও নাপালো মোক হলি বয়া নাপুদক দাদা বিয়া হলি বোলে বন্ধু পাত পিয়া নৰি পিয়া নহলি মই আপোনাৰ বান্ধৱী হলো ঐ অ নেলাগে অ আইজনী তুমি মোৰ ভনী হৈ থাকা তোমাৰ নিচিনা সহজ সৰল ভনী এজনী মোৰ নাই নহয় এটা কাম নকৰিকে দাদা কি কাম সুনীতাৰো বিয়া আহিল কিবা কাৰণত যদি সুনীতাৰ বিয়াখন দেৰি হয় অ সুনীতাৰ লগতে বন্ধু পাতিব পাৰিব সুনীতা আৰু জয়া একেখন গাঁৱৰে একেলগে আহিব একেলগে যাব বুদ্ধেশ্বৰ দা আৰু আপুনি একেলগে থাকে সুনীতা আৰু জয়াৰো একেলগে ঘৰ গোটাই জুতি লাগি উঠব কিয় হাইলাখে দাদা তুমি মোৰ কথা চিন্তা কৰাৰ কাৰণে বৰ ভাল পালো পিছে সুনীতাক বান্ধৱী নাপাতো দিয়া কেৰপাই খাপ মাৰি দিওঁতে বেছি সময় নালাগিব মহাশয় আজিচোন অকলে কেৰেপাত নাই হবলা দুইটা ধুৰন্ধৰ লগ লাগিলে বেয়া কথাবোৰ ভাবে মোৰ ঘৰৰ হাঁহ কেইটা ডকাইতি কৰা ঠিকা ইহঁতেই দিয়ে 500 টকাত কিনি ৰাখিবলৈ কিনো এনেকৈ সাজু হৈ আছিল নে কথাকে পাতো ভোলা কেৰেপাৰ লগত লগাই দিব পাৰিলে গাঁওখনৰ ভাল বেয়া কথাবোৰ ভাবিব নোৱাৰিব কিয় ভোলা অকলে অকলে বহি কি আকাশ পাতাল ভাবি আছো জকালি আপুনি মোক কুকুৰ খেদা দিছি তাকে ভাবি আছো হেট এইবোৰ কথা আৰু ৰিপিট কৰি নাথাকিবি চোৱাকালি মানে মই তোৰ এটা বেলেগ টেনচনত আছিলোঁ এতিয়া কওঁ কি চোৱাকালি কি ক'বলৈ গৈছিলি তইহে জান টেনচনতে যোৱাকালি তোৰ কথাখিনিত মই তিলমানো গুৰুত্ব দিব নোৱাৰিলোঁ বেয়া লাগি আছে কচোন এতিয়া শুনো অ সুনীতাক কেৰপাই জানো দে নহয় মাৰ্ডাৰ কৰি দিয়াৰ ভয় দেখে হে জানো জানো সকলোবোৰ জানো চুতীয়াই মোক অভাৰপোন সকলোবোৰ কথা কৈছে এতিয়া তোৰ প্ৰব্লেমটো মোক কচোন মনটো কিবা বেয়া লাগি আছে ছাৰ আমি আৰু তাৱেৰ ইচ্ছাৰ বিৰুদ্ধে বিয়া হ'ব লগা হ'ল না হ'ল কি হ'ল কিনো কৈ ছাৰ হ'ল কি হ'ল কেৰপাই দম দিব অ সুনীতাই চব এৰি আহি কেৰপাৰ পিছত দৌৰিব দৌৰিব নালাগে তাৰ লগত কিন্তু ছাৰ মোৰ মাৰামাৰি কাটাকাটি লাগি যাব হত মোৰ মৰামৰি কটাকটি এতিয়াই কাজিয়া এতিয়াই ভাল এটা কাম কৰ মৰামৰি কৰিব নালাগে তই কেৰপাক মাত বোল কৰাটো বন্ধ কৰি দি মাত বোল বন্ধ কৰবা দিলাক ছাৰ তাকো কম বুলি ভাবিছ নেকি তোক ভাল পাওঁ কাৰণে উপদেশটো দিছোঁ একদম মাত বোল বন্ধ কৰি দে নিজৰ মতে নিজৰ কাম কৰ সংসাৰ চলা বাছ নহ'লেতো সি বন্ধুত্বৰ সুবিধাটো লৈয়ে থাকিব তহঁত যে এনেকুৱা দুৰ্দান্ত বন্ধু বান্ধৱী হৈছ মই গমেই পোৱা নাছিলোঁ মালতীয়ে মোক সকলো কথা ক'লে বৌ কি ক'লাহে তুমি ইয়াৰ কাপোৰ কানি ধুই দিয়া ভাত পানী ৰান্ধি দিয়া বাচন বৰ্তন ধুই দিয়া 24 ঘণ্টাৰ 18 ঘণ্টাই ইয়াৰ লগত থকা এইবোৰে আৰু বৌ কথা আব্ৰা ভাও ধৰি যা তা কৈ কি কথা কোৱাহে জয়া মালতী ডাঙৰীয়ানীয়ে একো মিছা কথা কোৱা নাই একদম সঁচা কথা কৈছে হলিও চুটিয়া দা কিয় লগে দিবা লাগে আমি দু বন্ধু বান্ধৱী হতো দেখা নৰা হৈছি সিদিনা দেখোন বৌ এতে নিজে আহি কৈ গৈছি
তুনাদো রাতিও থাকিব পাৰিবা কথা হল ঘুম দুই ঘণ্টা সময় আমাৰ তাকে যাই ঘুমাবা নকৈছিল কৈছিল একেলগে থাকিব পাৰিবা বুলিও কৈছিল বন্ধু হিচাপে কথা বতৰা পাতি থাকিব পাৰিম বুলি কৈছিল তো সেইটো কৰা নাই কিয় ভাল বন্ধু বান্ধৱী হিচাপে থাকিব লাগে ঐ একেলগে থকাৰ মিনিং কি জান হে সেইটো দেখোন লিভিং টুগেডাৰ হ'ল তাতে কি হ'ল ভাল বন্ধু বান্ধৱী হিচাপে অ তয়ো তাৰমানে সেই অপসংস্কৃতিটোক ছাপৰ্ট কৰ চা ভাল নিষ্পাপ বন্ধু বান্ধৱীৰ ক্ষেত্ৰত কৰোঁ কৰকেন চেক ঠিক কথা কৈছি দাদাই এটা কাম কৰিম দক দাদা দুই স্কুলখনত সোমাই ল'ব পাৰিলি স্কুলখনৰ একদম কাষতে এটা ভাড়া ঘৰ লৈ ল'ম দক গুড গুড আইডিয়া এ পাৰিবা তোৰ মূৰৰ দুখ আছে নেকি মোক তাৰমানে তোৰ লগৰ পৰা খেদিব বিচাৰিছ হয় বুৰ্বক এই ৰুমটো সৰু নহ'লে আমি তিনিওটাই এই ৰুমটোতে থাকিলোহেঁতেন কথা হ'ল এই ৰুমটো সৰু হ'ব গতিকে তই আৰু জয়াই বেলেগ এটা ৰুম লৈ ল মই ইয়াতে থাকিম ব'ল তেনেহ'লে স্কুলৰ কাষতে ঘৰ এটা লৈ তিনিওটা একেলগে থাকিম নোৱাৰ এজনী বান্ধৱী এটা বন্ধু একেলগে থাকিব পাৰি কিন্তু এজনী বান্ধৱী দুটা বন্ধু একেলগে থাকিলে কেছটো অকণমান গড়বড় হ'ব হেড ছাৰে এইটো কি বুদ্ধি দিলা কেৰপাৰ লগত মাতামাতিয়ে বন্ধ কৰি দিবা দিলা একদিন ধৰি ঠিক মাইৰণ দিম পিছদিনা আৰু মাতামাতি হ'ব ডাইৰেক্ট মাতামাতি বন্ধ কৰিলেও দেখোন কেম্বা হ'ব কথাটো একবাৰ মিহিকুৰ্মাকো সোধাটো ভাল হ'ব নেকি অ' মিহিকুৰ্মা মিহিকুৰ্মা গৈ আছো ৰ দে আছো না কিবা এটা কথা সোধো কি হ'ল ইমান চিঞৰিছ যে ক কি কবি ক কেনে খবৰ তোৰ ভালে আছা না খবৰ সোধা মানে আচলতে ধাৰ খুঁজিব যেন পাইছোঁ ক'ত খবৰ ভাল এই বাকী চব ভাল হাতত টকা পইচা নাই যোৱা মাহত দৰমহা নহ'ল নহয় হ'ব ৰচোন বাৰ মাহীয়া বাংনাৰ গাছ আছে আগবাজা হ'লেও খাব পাৰিবি এই কথা এটা সোধো ৰ তোক সোধ ভাবি চিন্তি উত্তৰ দিবি কিন্তু চাবি কেৰপাক মই কিবা এটা কথাত মস্ত বয়া পাইছোঁ ডগৰা পিটন দিবা মন গৈছি পিটি দে সদায় মাৰপিট হৈ থাকেচোন আজিও হৈ যাওক আজি সি মুই মাকটেত গৈছি আচ্ছা ৰচোন তাৰ লগত মই মাৰপিট কৰা ভাল হ'ব না মাতামাতি বন্ধ কৰি দিয়া ভাল হ'ব মাৰপিট কৰাতকৈ মাত বোল বন্ধ কৰি দিয়াই ভাল হ'ব বাকী তোৰ ইচ্ছা আহোঁ দে ইও হিংকে কলাক হেডছাৰেও হিংকে কলাক সেইটো কৰাই ভাল হ'ব উজান কিয় ঘুমি আছ আজান কিয় ঘুমি আছ কি কৰি থাকো আকৌ কাম নাথাকিলে কিবা ঘুমি থাকিব লাগে বুলি কথা আছে নেকি হা তে মই ক'ত ঘোঁৰাৰ ঘাগাত পে যাওঁ ঘোঁৰাৰ ঘাগাত পা নালগে ৰবা বাৰীৰ মূৰত দবলা দুৰপে দুটামান শামুক আনিব পাৰিলা হৈ মাছ পুঠি ৰবা বুত ইটা শামুক খোৱা কৰিব নাকি মই আৰু মই শামুক নাখাওঁ হা তে কে আনবে দিছে শামুক শাকেইটাক খোৱাব পাৰিলা হৈ তুমিও খালি চাৰিটা খাব পাৰিলা হৈ আনবা লাগিছিল শামুক কেইটা দু মাক পুতাকে নাখাই ফেলে মোক শামুক হৈ এনাই কো মন আপোনালোকৰ তামচা কৰিছো আজান এই সময় পালে শাক এটাক শামুক ভাঙি খোৱা পাছো ডিমাগেলাৰ মস্ত সোৱাদ হৈ একেটা দিন লোকেল হাঁহত ডিমাৰ সমান সদৰ বস্তু ক'ত আছে দৰকাৰ নাই কিয়া শাক এতিয়া ডিমা পালেতো লেগুলাৰ খাব খামতো ঘৰত ডিমা মায়েৰে কেৰিটো খাব নোৱাৰে প্ৰেচাৰ থকা মানুহ সদায় লোকেল হাঁহত ডিমা খাই ফেঁচুত ডালা দিব অ' মৰা কাজ কৰোঁতে তত পাবান নহয় ইটা ভাত খাব না মও খোৱা নাই অ তুমি কিয় খোৱা নাই আজান ভাত মোক কিয় ৰখিব লাগে য য ভাত দিব লাগে য ৰবাচোন কথা এটা কওঁ এই কিবা এটা কথাত কেৰপাক মই মস্ত বয়া পাইছোঁ হা তাক মাৰি পেলাই নাকৰ বাৰেণ্ডা চাৰেণ্ডা খোৱাইটো ভাল হ'ব না নামতা নাম কি হোৱাটো ভাল হ'ব হা নামতা নাম টিকে থকাটোৱে ভাল হ'ব বাবা উৎসি না উৎসি হিৰণ্যকাশী মহাৰাজ সোমাই বুলি কওঁতে উঠছি হে মাই হিৰণ্যকাশী মানুহটো আমাৰ এখেতৰ কুত্তাক আছিল হয়না নহয়ে আইতাক আছিল হিৰণ্যকশিপু ভলাৰ আইতাক আছিল মোৰ বাপদাই দিয়া পিতি আছিল যা চাহ অলপ আনি দি তেওঁ ৰব আমাৰ এখেতে গোটাই বংশৰ মানুহগিলা চিনিয়ে নাপে Oh, my God.
ওঠফুনা হেৰি নুঠেকে হেৰি শুনছিনা তেৰিকা দীপে বোলে ভাতকেইটা খাই নামন বাগাত দিছো কিয় ইমান মাতি আছ দীপৰা ভাত খাই ঘুমেছি অ সন্ধ্যা ভাত খাই ঘুমেছি ৰাতি হল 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 কিয় ইমান মাতি আছ কি কৰিব লাগে নো মই মাইকে তাবৰ পৰা মাতবে কৈ আছে ও কোৱে এখনি সোমাই হিৰণ্য কাশী দীপু মহাৰাজ সোমাই এখনি সোমাত কোনবা নাপে ওৰ হিৰণ্য কাশী আৰু দীপু হা কবাটো নৰো আপোনালোকৰ কোনবা কুৰ্মা হয় নেকি খুদবান নহল ও কাইন সাজতে মৰা বোলে হিৰণ্য কাশী দীপু কাইন সাজত মৰা হেই হিৰণ্য কহিপু হা কোন হয় আপোনালোকৰ হিৰণ্য কহিপু আছিলে বা কি মহা ও জাপানী চেনকে ফেলাই দিছ বইটা জ নামা ধুনা চুনা দে দেও ৰব নকলাক দেখোন হে হিৰণ্য কাশী আপোনালোকৰ কোন হয় ও কি হয় মাৰা গৈছি এ আমাৰ খুদ্দে আছিল জ এক্সিডেণ্ট হৈ মাৰা গৈছি জ মই পটকে পেহিতে পেহো জ কেতিয়া আৰু ওলাই যাব আপুনি কিয়া নাওমান কথা বাৰ্তা পাতিম বুলি মাতি আছিলো মায়েওতো দীঘাল দিছি সুনীতা আৰু জয়াৰ লগত কথা পাতি নাথক কিয়া ইয়ে ইয়ে ও দুজাই ঘৰ পাইছি দূৰৰ লগত কথা পাতিব লাগিলে ফোনত পাতিব লাগিব আও দু গেল নাকি গেলতো কেই নবাই যায় ঘৰ পাইছি কেই নাই বৰু সুনীতাই কেই নাই আহে নাজনো জয়া কালি আহিব আনবাইছো কেনকে জানিলা তুমি জয়াই বুলি কৈ গৈছি নাকি ক নাই অবু দেশা দাদাৰ লগত এৰবে নৰা বন্ধু হৈছে দেখোন হে দু দু কাক দিনো নেট খেলি থাকবে নরে হে হিচাপে আইব বুলি মই জানো ৰবা ৰবা দুৰে হব ইতাৰ কথা পাতি থাকবে নালগে আপনি পে ইতাৰ পেৰে পটকে আহক আর পিছত কথা পাতিম ময়ো ধুনা দেও নলি জাপানিজ জ্বরে মারা যাম কি হে মাই কে গেথে আছে হাতখান নাওমান টানি দিছুন ঘুমাওতে বে ভাগলান পাও আইঐ হাতখান গতাই হিলামুলিন হুসিয়ে কি নু কুয়ে হে মাই আমার এখেতুক মাতু দক ভাল না পেলি ডাক্তারত তাক নিবা লাগবু না আকো হ নাই এ হিলামুলি ধসি নাওমান টানি দিছুন ভাল পাম দে আইঐ আইঐ এ নাই হয় মোর মাঝে মাঝে আগে পিছে হুয়ে তার মানে হয় মাঝে মাঝে মোর গোটাই ভয় লাগি গেছি আজিকালি মরণের উপসর্গ গিলা ধরবে নরিনা সিদিনা আমার জয়কান্ত মামার সরু মোমাকটোর বেশি বয়স হয় নাছিল চারি কুড়ি সাত বছর বলে থকে পিঠিখান হিলামুড়ি ধরা বলে কলা ওয়াক ঘন্টাত খতম দুবুটাকর আটা পুতাকে জুয়া খেল বাগাইছিল আটা পুতাকে মদ খা বাগাইছিল ও দুয়াই অগ্রা দিবাই নাপলাক আইয়ে সিদাই বাকাত পাগেল আজি না কালি ভোজ আছিল মোকো মাতছিল জ নহল এই কোর কি বকি থাকায় বাবা উঠছি না উঠছি হিরণ্য কাশী মারা যা সোমায় বলে কওতে উঠছি হে মাই হিরণ্য কাশী মানুহটো আমার এখেতুর কুত্তা গাছিল হয় না নহয়ে আইতা গাছিল হিরণ্য কহিপু হলার আইতা গাছিল মোর বাবদাই দিয়া পিটি আছিল যা চা অলপানি দি দেও রব আমার এখেতে গোটাই বংশুর মানুষগুলা চিনিয়ে নাপে আপনি কলাক আইতা কুয়ে ও এখেতে কলাক কুত্তা হুয়ে কি জি হব আর এমন আবরা মানু সাহাব তে কি কলু আগে থুয়াখিনি দেও রব নলি জাপানি জ্বরই মারা যাব লাগব থুয়াখিনি দি উঠি চাহ দিম রব মস্ত চাহ খাবা মন গেছি আগে চাহ দি পিছত ধুনা নিবি পারবেন নহয় হে মাই কিয়া এ আগে ধুনা পিছত চাহ চাহ নাখলি নম্রে তু কিন্তু ধুনা নেদলি জাপানি জ্বরতো ফাইনেল হব ইথেন মই যাবা নোৱাৰো এ বাপা আগে তোৰ বিয়া তাৰ পিছতহে মই যাম এ ৰ সুনীতাৰ মাক বাপেকে বোলে আপত্তি কৰি আছে হা সুধিলিনো কিয় গেৰগেৰে উঠায়ে মই তোৰ কথাগেলা জানবা নালগে নাকি কবি দে আহি পেহীয়াক চব লোকে ৰাখবি শুনছো কি কত শুনছো এ ৰেৱতী মোক চব কৈছি মস্ত বেয়া লাগছি মোৰ ৰেৱতী কমতে যদি কথাগেলা সঁচা হয় বিয়াৰ পিছত দেখোন দুয়ে দুখেনকে ঘৰ সাৰবিয়ে
তই তোর ঘর হারবি, লগতে হৈরাথের ঘর হারবি, আর সুনিতাই নিজের ঘর হারব, আর হৈরাথের ঘর হারব, দুই দুখানকে ঘর না হারবি। মোর ঘর মই তো আসুয়ে নম্রাক লগি তোহার লগত থাকিমে, কেই না আইবি দে, হব দে, এ র ভলা আইছি র, হুম কথা বা শুনিয়া গম পায় নাই না, নাটক গেলাও যে করা কেরপাই বলে কথা হতে হাই থ কথা রাপতো তার লগত মই আকো মেল নাই তার লগত মোর দে হি রখি আছে বিল মাখা যায় না জাগ দে তার বিল কাটি মারিম দম দি আপি এটা জীবন তো ধ্বংস করবা আলছি আকো কথা নাপতো তার লগত মই কাট দি দিছো কাট দি কি দিছা কাট দি হা কাট দি নামতা দিছো নামতা তার লগত আকো মেল নাই কই দে তাক ও হি বলে কথা নাপতে দে হ্যালো হ্যালো কাটিয়ে দিছি যা তুহন গতে মাখাই তাক কিয় এনকে কামড়ে থাকা কিয় আমাক কামড়ই তুহন হলেও বেশি কামড় দে ই বুড়ি কের পায় কথা আপন হল আমি পড়লু কোয়াশন কি হইছে তোমার আমি আসু না মোর গতা জীবন মরণের সমস্যা আছে ডক দাদা আহা কথা তো নকি আপনার জীবন মরণের সমস্যা মুলা ডাঙ্গিয়া কইছেন না কি নকুয়ে হে ফুলা ডাঙ্গরিয়া যে রাগি মানু মোরে ভুলুর কথা গম পালি মোক কাটি দিব মাই গালি পারি ভয়ে দিব মাই গালি পাল্লি ও ফুলা ডাঙ্গরিয়া তো শুনব মোর মস্ত ভুল হয়েছি ডক দাদা ভুল কইলা কি ভুল আপোনাৰ জীৱন মৰণৰ সমস্যা মোলা ডাঙৰিয়া কৈছে নে নাই কি নকুৱেহে ফুলা ডাঙৰিয়া যি ৰাগি মানুহ মোৰে ভুলৰ কথা গম পালি মোক কাটি দিব মাই গালি পাৰি ভয়ে দিব মাই গালি পাল্লি ও ফুলা ডাঙৰিয়া তো শুনব মোৰ মস্ত ভুল হৈছি ডক দাদা ভুল কইলা কি ভুল ইতে যদি কথাটো গম পায় ও মোর কলজা খাবো কেনকে কম কথাটো কোন মুখে কম কথাটো পটকে কব ইতা যে এমন দেরি হত কইছা আগুতে কে নকলে সোমাই থাকুতে তোমার প্রবলেম তো কি নকুয়া তোমার প্রবলেম তো জানিলে হে আমি সলভ করে দিব পারি ইতে ঘুরি ঘুরি আই ফেলে কব দে দে ভাত দে ভোক লাগছি মই যদি ক ঘর আগদালু দেসলে খাতি নাই মু খুদা এরবু ও মাই গড তোমার ইমান ডাঙর বিপদৰ কথাটো আমাক কোৱা নাই কিয় আমি সলভ কৰি দিম নহয় আ বুঝাছ এ দিয়া চলাইটো দেও অ দিয়া চলাই কাঠি নাই কব লাগে নহ এইটো লও লৈ যাও আমাৰ আৰু আছে হব দক ও স্যার তোলে মনত পৰিলো মনত পৰিল মানে কেৰে পাই ফোন কৰিছিলি তোৰ কথা বহুত কিবা কিবি ক'লে মোৰ বিষয়ে কি কৈছি নাই নাই বেলেগ একো কোৱা নাই কথাই কথাই তই তাক মাৰধৰ কৰ পিছদিনা আকৌ মাত এইবোৰে আৰু নকব ছাৰ বেটাক মই কম মাৰিছোঁ মোৰ লগত খাতিৰ নাইতো মোৰ ৰিকুৱেষ্ট মাৰপিট নকৰিবি অ'লা ৰিলেশ্যনটো কাট কৰি দে মাৰপিট নচলিব আহ সি মোমায়েকৰ ঘৰলৈ গৈছে আহি পেলাই হেনো মোৰ আগত এই হাঁহৰ ফালেঙিয়ে যে কাৰবাৰটো কৰিলে তাৰ কেছটো ক'ব জানো কি কয় মই এটা কাম কৰিম দিয়ক ছাৰ সেইটো কেছ আপোনাক ময়ে ক'ম দিয়ক হ'ব দেখ কাইলৈ লগ ধৰি কবি অভাৰ ফুল এইবোৰ কেছ মই নুশুনো ঐ চাবি কিন্তু মাৰপিট নকৰিবি ঐ ৰাখিছোঁ দে সি যদি মোৰ এটা কথা কয় তাৰ মই চাৰিটা কথা ক'ম কাৰ কথা হে সি যদি মোৰ ক'ব লগা কথা এটা কয় তেতিয়াহ'লে তাৰ দহটা ওলব কাৰ কথা কৈ আছে কম দে পিছত ভাত দেচোন য বয়েছো হে হ'ব ৰব কি ফেহু আমাৰ গাইটো ধেন্দিছি না হইনা ভালে হৈছি দে কলাটোই না বগাটো কলাটোই বগাটো দেখোন পিয়া নাই চৰা নাই দে দে ভালে হৈছি দে এটাই পিয়ান না স্ৰতে যি এটাই ধেন্দিছি হা এশ পা দিছা দেখোনে খা বুঢ়ী
এসপা খাই তোর পেটর অসুখ হোক। বৰলা কাই আগবঢ়ালে গুড নাইট নিম কইল, নিম আন্ডার টো মচ্ছর বাহার, নিহার জেসমিন, আমুল দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিকা ইজি হেয়ার কালার, ভিভেল সোপ, কিসমিস পেলেটালো, টিভিএস এক্সেল 100, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, বিগ বাজার, আৰু টাটসুট, রেডি গো। আসলতে মোর নিচিনা লড়া এটার বিয়ার পিছত যে এনেকৈ সন্দেহৰ বলি হব লগা হব পাৰে কথাটো মই ভবাই নাছিলোঁ।